নগাঁওত উপস্থিত হয় অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং। সঞ্চালক প্ৰধানগৰাকীয়ে নগাঁও সদৰ থানাত উপস্থিত হয় নগাঁৱৰ গুলীচালনা ঘটনাৰ বিষয়ে বুজ লয়। তেওঁ সংবাদ মাধ্যমক জানিবলৈ দিয়ে যে নগঁয়া ৰাইজ তথা দল সংগঠনৰ দাবীক সঁহাৰি জনাই নগাঁৱৰ এনকাউণ্টাৰৰ ঘটনাটোৰ এক উচ্চ পৰ্যায়ৰ তদন্ত দিয়া হৈছে। তদন্ত সম্পূৰ্ণ হ'লে ইয়াৰ প্ৰতিবেদন ৰাজহুৱা কৰা হ'ব। লগতে তেওঁ জানিবলৈ দিয়ে যে গুলীচালনা কৰা আৰক্ষী জোৱানক ইতিমধ্যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। আপোনালোকে নহ'ব দেই, মানে মোৰ পাৰ্চনেল ভিউ এইটোত কৈছোঁ যে যিটোকে অলৰেডি ইনকোৱাৰী এটা গভৰ্ণমেণ্টৰ ফালৰ পৰা অৰ্ডাৰ কৰা হৈছে তাৰ ওপৰত মই এতিয়া একো ক'ব খোজা নাই, কাৰণ ইনকোৱাৰীক ইনফ্লুৱেঞ্চ কৰা ইনকোৱাৰী ৰিপৰ্ট আগতো মই ধৰিবলগীয়া হৈ আছে। ছেকেণ্ড মই এটা কথা যিটো ইয়াত অপাৰেশ্যন চলি আছে এই বিষয়ে মই অলৰেডি যদি ক'ৰবাত এটা ফিলিং আছে ক'ৰবাত ৰিফ্ৰেছ ট্ৰেইনিঙৰ দৰকাৰ আছে আপুনি ট্ৰেইনিঙৰ কাৰণে ৰিফ্ৰেছ ট্ৰেইনিং কৰাবলৈ মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই এটা কথা ক'ব বিচাৰিছোঁ, ফায়াৰিং অৰ্ডাৰ যিমান ইম্পৰ্টেণ্ট হয় তাতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল ফায়াৰিং কণ্ট্ৰল অৰ্ডাৰ। এই বিষয়ে যদি আমি কোনোবা ক'ৰবাত শ্বৰ্ট কামিং পাইছোঁ আৰু যদি ইনকোৱাৰী কমিশ্যনে তেনেকুৱা ইনকোৱাৰী কমিশ্যনে তেনেকুৱা মন্তব্য কৰে সেইটো কাৰণে যি একশ্যন ল'ব লাগে আমি লওঁ আৰু ৰিফ্ৰেছাৰ ট্ৰেইনিঙত যি দৰকাৰ আছে সেইটো আমি নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।